সকল কুইজিং অসমৰ আসাম টুডেৰ অন্য এটা নতুন এপিছডলৈ মই বিশ্ব সকলোকে স্বাগতম জনাইছোঁ আৰু অতি প্ৰাসংগিক বিষয়বস্তুৰে আজি অন্য এটা নতুন ভিডিঅ' প্ৰস্তুত কৰিছোঁ মই আশা ৰাখিছোঁ ভিডিঅ'টো শেষলৈকে চাব লগতে পূৰ্ব ভিডিঅ'সমূহত আপোনালোকে দেখুওৱা সঁহাৰিৰ বাবে এচিকতা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ কুৱেশ্যন নম্বৰ 1 অসমৰ কোন দুগৰাকী ব্যক্তিলৈ 2022 বৰ্ষৰ বাবে পদ্মশ্ৰী বঁটা আগবঢ়োৱা হৈছে আৰু ইয়াৰ উত্তৰ হ'ল শকুন্তলা চৌধুৰী আৰু ধনেশ্বৰ ইংতি শকুন্তলা চৌধুৰী অসমৰ এগৰাকী বৰ্ষীয়ান গান্ধীবাদী নেত্ৰী সমাজলৈ আগবঢ়োৱা অৱদানৰ বাবে তেওঁক পদ্মশ্ৰী বঁটা আগবঢ়োৱা হৈছে লগতে ধনেশ্বৰ ইংতি এগৰাকী কবি আৰু প্ৰখ্যাত লেখক তেওঁক সাহিত্য আৰু শিক্ষা ক্ষেত্ৰত পদ্মশ্ৰী সন্মান আগবঢ়োৱা হৈছে গণৰাজ্য দিৱসৰ প্ৰাক্ষণত কেন্দ্ৰীয় চৰকাৰে পদ্ম সন্মান প্ৰাপকৰ তালিকা প্ৰকাশ কৰিছিল সেই অনুসৰি প্ৰয়াত জেনেৰেল বিপিন ৰাৱত আৰু উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কল্যাণ সিঙক পদ্ম বিভূষণ সন্মান দিয়া হৈছে কংগ্ৰেছ নেতা গোলাম নবী আজাদ মাইক্ৰছফ্টৰ মুখ্য কাৰ্যবাহী সত্য নাডেলা এলফাবেটৰ মুখ্য কাৰ্যবাহী সুন্দৰ পিচাই আৰু এএছআই পৰিচালন সঞ্চালক চি পুনাৱাল্লাক লগতে দেৱেন্দ্ৰ জাজাৰিয়াক পদ্মভূষণ প্ৰদান কৰা হৈছে অলিম্পিকৰ স্বৰ্ণ পদক বিজয়ী নীৰজ চোপ্ৰা লগতে প্ৰমোদ ভগত বন্দনা কাঠাৰিয়া আৰু শিল্পী চনু নিগমলৈ আগবঢ়োৱা হৈছে পদ্মশ্ৰী